কাজিয়া লগা বাহি আর কিবা জানো জানো আগতে তার ডায়লগ শুনিবি জান আমি লিভিংত থাকো বলা ইটুয়ে হিটুক বুঝি পাম এতিয়া বুঝি যাও এটুক ভাল পায়ে ভুল করিলো মই জানিছিলোঁ এনেকুৱা দিন যে দেখিবলৈ পাম বুলি স্নেহাহতে মোক ঠিকেই কৈছিলে ইয়াৰ লগত নাথাকিবি নাই মইহে মূৰ্বক বনিলোঁ প্ৰেমে মোৰ মূৰত ধৰিলে মাছ কুদু আজিলৈকে এডাল চাৰ্জাৰ কিনিব নোৱাৰিলি ভিখাৰী চালা কিনিব ক'লে ডাইলগ দিবি জান বস্তু শ্বেয়াৰ কৰিলে মৰম বাঢ়ে নালাগে মোক তোৰ এনেকুৱা মৰম ষ্ট্ৰেইটনাৰডাল ক'ত গ'ল এতিয়া এই টপাটোৱে ক'ত গম পাব অকণমান বহুত দেৰি পিছত মই যাওঁ যোৱাৰ আগতে ভাতটো খাই যোৱা চব টাইমত ধেমালি ভাল নহয় লাই গাহৰি বনাইছোঁ পস্তাবা কিন্তু পিছত তোৰ নিচিনা ছেলফিছ মানুহ মই আৰু দেখা নাই তই আজিও মোক বেয়া মাংস কিবিজ দিছ আৰু নিজে ভালখিনি ল'লি